ছাত্রছাত্রী অকল পোনপ্রথমে মোর ইউটিউব চ্যানেলটোলৈ তোমালোক সকলোকে স্বাগতম জানাইছো। আজির এই ভিডিওটি ক্লাস সেভেনৰ অর্থাৎ সপ্তম শ্রেণীর বিজ্ঞানের ছয় নম্বর অধ্যায় ভৌতিক আর রাসায়নিক পরিবর্তন ফিজিক্যাল এন্ড কেমিক্যাল চেঞ্জেস এই চ্যাপ্টারটি অনুশীলনীর প্রশ্ন উত্তরকেইটা লই আহিছো। গতি তোমালোকে ভিডিওটো আরম্ভণিৰ পৰা শেষলৈকে চাই থাকিবা। ছাত্রছাত্রী অকল তোমালোকে যদি এতিয়ালৈকে চ্যানেলটো সাবস্ক্রাইব করা নাই তেনেহলে চ্যানেলটো সাবস্ক্রাইব করে লওয়া আর ভিডিওটোত এটা লাইক করে দিয়া আর বেলেগ পাঠের ভিডিও চাবর কারণে তোমালোকে প্লেলিস্টত যাব পারিবা। প্লেলিস্টত গৈ যিকোনো পাঠের ভিডিও চাব পারিবা। ছাত্রছাত্রী অকল তোমালোকে পাঠটো পড়ি এই কিওয়ার্ড কেটা মনত রাখবলে চেষ্টা করবা। ওকে, তোমালোকে এই ইংলিশ ওয়ার্ডবিলাক যে আছে এই ইংলিশ ওয়ার্ডবিলাক কিন্তু তোমালোকে মুখস্থ করে রাখবা, কারণ তোমালোকর কিতাববোৰ লাহেলে ইংলিশ হবলৈ গৈ আছে। তোমালোকর এবার ক্লাস সিক্স ইংলিশ হয়ে গেল ন, ক্লাস সিক্সর সায়েন্স আর ম্যাথস ইংলিশ হয়ে গেল। নেক্সট ইয়ার ক্লাস সেভেনেরও ম্যাথস অ্যান্ড সায়েন্স ইংলিশ হয়ে যাব। ওকে, তারপর ক্লাস এইট হয়ে যাব। মুঠতে মানে ম্যাথস আর সায়েন্স এসময় আসামিজত নরয়েই একর্ডিং টু মি। ওকে, সো তোমালকে এই ইংলিশ যাক ওয়ার্ড আছে এই ইংলিশ ওয়ার্ডবিল তোমালকে মুখস্থ করে রাখবা। তারপর সামারি দিয়ে আছে হোয়াট ইউ হ্যাভ লার্নড, মানে তোমালকে কি শিকিলা, মানে পাঠটোত বেসিকালি কি ডিসকাশ করা হয়েছে সেই বিষয়ে ইয়াত দিয়ে আছে। এইকটা পড়িবা, এইকটা পড়লে তোমালোকে কলেজ ইনক্রিজ হব, প্লাস পরীক্ষার ফলের পর এইটা ইম্পর্টেন্ট হয়। ওকে, সো এইটা তোমাকে পড়িবা। ছাত্রছাত্রী অকল এয়া হল এক্সারসাইজ এক নম্বর দিছে তলর প্রক্রিয়াব জড়িত হওয়া পরিবর্তনবর ভৌতিক আর রাসায়নিক পরিবর্তন হিসাবে শ্রেণী বিভাজন করা। ওকে, ইয়াত ছটা পরিবর্তন দিয়ে আছে, তো এই পরিবর্তনবর ভৌতিক হয় না রাসায়নিক হয় তাক শ্রেণী বিভাজন করবলে দিছে, মানে ভৌতিকখানে রাসায়নিক হয় সেয়া উল্লেখ করবেন। এই সালোক সংশ্লেষণ ছাত্রছাত্রী অকল যেতিয়া কিবা এটা রিয়েকশনত নতুন পদার্থ, রিয়েকশন মানে কি কয় এই বিক্রিয়া, ওকে, যেতিয়া কিবা এটা বিক্রিয়াত নতুন পদার্থ উৎপন্ন হয় তেতিয়া তাত রাসায়নিক পরিবর্তন হয় অর্থাৎ কেমিক্যাল চেঞ্জ হয়। এই সালোক সংশ্লেষণ প্রক্রিয়া হয়েছে উদ্ভিদে নিজের খাদ্য নিজে সৃষ্টি করা একটা প্রক্রিয়া। ওকে, তো এই প্রক্রিয়াত উদ্ভিদে পানি ব্যবহার করে আর বায়ুমণ্ডলে থাকা কার্বন ডাইঅক্সাইড গ্যাস ব্যবহার করে। ওকে, যেটা বিক্রিয়া সংগঠিত হয়, আই মিন বিক্রিয়া সংগঠিত হওয়ার পাছত কি হয় গ্লুকোজ আর অক্সিজেন গ্যাস উৎপন্ন হয়। তো ইয়াত অক্সিজেন গ্যাস আর গ্লুকোজ এই দুটা হচ্ছে নতুন পদার্থ। যেতিয়াই নতুন পদার্থ উৎপন্ন হয় কোনো একটা বিক্রিয়াত কিবা একটা কেমিক্যাল রিয়েকশনত তেতিয়া আমি তাক কেমিক্যাল চেঞ্জ বলে কম অর্থাৎ রাসায়নিক পরিবর্তন বলে কম। সো এইটা কি হব, এটা একটা রাসায়নিক পরিবর্তন হব। ওকে, মানে কিন্তু লিখি থাকো তোমালোক মই দেখাই দিম, তারপর তোমালকে চাইছে ধুনিয়াকৈ লিখি লবা, মই জাস্ট ইয়াত তোমালোকক অল্প বুঝাবলৈহে চেষ্টা করে আছো। বিদ্যুৎ পানিত চেনি দ্রবীভূত করাটো, দ্রবীভূত করা মিন্স মিহলোয়া, পানিত যেতিয়া চেনি মিহলোয়া হয় তো হেতু কি পরিবর্তন হয়, কেমিক্যাল নে ফিজিক্যাল, মানে ভৌতিক নে রাসায়নিক। চা, পানিত চেনি মিহলি করার পিছত চেনিখিনি পানির সহিতে মিহলি হয়ে যায়, ইয়াত কিন্তু কোনো ধরনের নতুন পদার্থর সৃষ্টি হওয়া নাই, সম্পূর্ণ বেলেগ গুণ থাকা বেলেগ একটা পদার্থর ইয়াত সৃষ্টি হওয়া নাই। আমি যদি ইচ্ছা করো পানিখিনির পৰা চেনিখিনিক সেপারেট করব পাৰিম, পৃথক করব পাৰিম। ওকে, তাৰপিছত আমি পুনৰ চেনিখিনিক তার আগৰ অবস্থালৈ ঘূৰাই নিব পাৰিম। সো দিস ইজ এন এক্সাম্পল অফ ফিজিক্যাল চেঞ্জ। ওকে, এটা এটা ভৌতিক পরিবর্তনৰ উদাহরণ। সো তোমালোকে লিখিবা ভৌতিক পরিবর্তন, ভৌতিক পরিবর্তন। সিট দিছে কয়লার দহন, দহন মিন্স পোড়া, কয়লা যেতিয়া পোড়া হয় তেতিয়া কি পরিবর্তন হয়। ওকে, এটা একটা রাসায়নিক পরিবর্তন হব। ওকে, তোমালোকে রাসায়নিক বলে লিখিবা, ডিট দিছে মমর গলন। ওকে, সো মমর গলন মানে মম গলোতে বেসিকালি দুটা হেৰি হয়, দুটা চেঞ্জ হয়, কেমিক্যাল চেঞ্জ প্লাস ফিজিক্যাল চেঞ্জ দুটাই হয়। কিন্তু মমর যেটু বগা অংশ সেইখিনি গলাটো ভৌতিক পরিবর্তন হয়, আর যেটু তোমালোকে সূতার নিচিনা হেৰি দেখা নহয় যেটু জ্বলি জুই উৎপন্ন হয় সেইটো পুরাটো কেমিক্যাল চেঞ্জ হয়। কিন্তু ইয়াত কৈছে মমর গলন, ইয়াত বেসিকালি মম গলি যাওয়াটুক বুঝাইছে, যেটু বগা হেৰি হয় সেইটো গলি যোৱাক বুজাইছে। গতিকে তোমালোকে ইয়াত ভৌতিক পৰিৱৰ্তন বুলি লিখিবা। অ'কে, ভৌতিক পৰিৱৰ্তন লিখিলেই হৈ যাব, ভৌতিক পৰিৱৰ্তন।
ইদিছে এলুমিনিয়াম দাতু কুবাই এলুমিনিয়ামৰ পাত তৈয়াৰ কৰাটো ছাত্ৰ-ছাত্ৰী অকল যেতিয়া কিবা এটা বস্তুৰ অৱস্থাৰ পৰিৱৰ্তন হয় ওকে ধৰা এটা তোমাৰ হাতত ধৰা এটা গুৰণীয়া বল আছে তুমি যদি হেতু কুবাই বলটো হেই নহয় ধৰা মেটেলৰ বল ওকে ধাতুৰ বল আছে তুমি যদি হেতু কুবাই চেপেটা কৰি পেলোৱা তেতিয়া হলে তাৰ অৱস্থাৰ হে পৰিৱৰ্তন হৈছে ওকে তাত কোনো ধৰণৰ নতুন পদাৰ্থৰ উৎপন্ন হোৱা নাই ওকে তো হেতু কি হ'ব হেতু এটা ফিজিক্যাল চেঞ্জ হ'ব ভৌতিক পৰিৱৰ্তন হ'ব ওকে ইয়াত চোৱা এলুমিনিয়াম ধাতু কুবাই এলুমিনিয়ামৰ পাত তৈয়াৰ কৰাটো সো ইয়াত এলুমিনিয়াম ধাতুৰ অৱস্থাৰহে পৰিৱৰ্তন হৈছে ওকে আমি ইচ্ছা কৰিলে সেই কুবোৱা এলুমিনিয়াম ধাতুখিনিক পুনৰ আগৰ অৱস্থালৈ ঘূৰাই আনিব পাৰিম যেতিয়া কিবা এটা পৰিৱৰ্তন হোৱাৰ পিছত আমি আকৌ যদি সেই পুনৰ আগৰ অৱস্থালৈ ঘূৰাই আনিব পাৰি তেতিয়া সেইটো এটা ফিজিকেল চেঞ্জ হ'ব অৰ্থাৎ ভৌতিক পৰিৱৰ্তন হ'ব ওকে সো এইটো হৈ যাব এটা ভৌতিক পৰিৱৰ্তন ভৌতিক পৰিৱৰ্তন খাদ্যৰ পাচন ক্ৰিয়া এইটো হৈ যাব ৰাসায়নিক পৰিৱৰ্তন ৰাসায়নিক পৰিৱৰ্তন ছাত্ৰ-ছাত্ৰীসকল তোমালোকে এক নম্বৰত দিয়া প্ৰশ্নটোৰ উত্তৰ এইদৰে লিখিবা তোমালোকক এক নম্বৰত দিছিল তৰ প্ৰক্ৰিয়াবোৰত জড়িত হোৱা পৰিৱৰ্তনবোৰ ভৌতিক আৰু ৰাসায়নিক পৰিৱৰ্তন হিচাপে শ্ৰেণীবিভাজন কৰা এ সালোক সংশ্লেষণ উত্তৰ দি লিখিবা ৰাসায়নিক পৰিৱৰ্তন বি পানীত চেনীত দ্ৰৱীভূত কৰাটো তো এইটো হৈ যাব ভৌতিক পৰিৱৰ্তন তাৰপিছত চিত দিছে কয়লাৰ দহন দহন মিনছ পোৰা অ'কে চ' এইটো হৈ যাব ৰাসায়নিক পৰিৱৰ্তন তাৰপিছত আছে মমৰ গলন ভৌতিক পৰিৱৰ্তন ই এলুমিনিয়াম ধাতু কুবাই এলুমিনিয়ামৰ পাত তৈয়াৰ কৰাটো ভৌতিক পৰিৱৰ্তন এফ খাদ্য পাচন ক্ৰিয়া এইটো হৈ যাব ৰাসায়নিক পৰিৱৰ্তন চ' তোমালোকে এক নম্বৰৰ প্ৰশ্নটোৰ উত্তৰ এইদৰে ইয়াৰ পৰা চাই চাই লিখি লোৱা ছাত্ৰ-ছাত্ৰীসকল এতিয়া দুই নম্বৰত চোৱা দুই নম্বৰত দিছে তলৰ উক্তিবোৰ সঁচা নে মিছা উল্লেখ কৰা যদি কোনো উক্তি মিছা হয় শুদ্ধ উক্তিবোৰ তোমাৰ বহীত লিখা তো ইয়াত পাঁচটা উক্তি দিছে তো এই পাঁচটা উক্তিৰ ভিতৰত কোনকেইটা শুদ্ধ লিখিব লাগে আৰু যিকেইটা অশুদ্ধ সেইকেইটা শুদ্ধকৈ লিখিব লাগে তো বলা আমি ইয়াৰ উত্তৰকেইটা চাওঁ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক কুৱেশ্যন টুৰ এড দিছে কাঠ এডাল কাঠিৰ টুকুৰা টুকুৰ কৰাটো ৰাসায়নিক পৰিৱৰ্তন তো এইটো মিছা হৈ যাব কাৰণ মই তোমালোকক অলৰেডি কৈছোঁৱেই যে কিবা এটা বস্তুৰ অৱস্থাৰ পৰিৱৰ্তন হোৱাটো এটা ৰাসায়নিক পৰিৱৰ্তন নহয় এটা ভৌতিক পৰিৱৰ্তনহে হয় কিন্তু ইয়াত কৈছে যে কাঠ এডাল কাঠিৰ টুকুৰা টুকুৰ কৰাটো ৰাসায়নিক পৰিৱৰ্তন ইয়াত চোৱা কাঠ এডাল কাঠি যেতিয়া টুকুৰা টুকুৰ কৰা হয় তেতিয়া ইয়াত কি হৈছে ইয়াত কাঠৰ অৱস্থাৰহে পৰিৱৰ্তন হৈছে চ' এইটো কি হ'ব লাগিছিল এইটো ভৌতিক পৰিৱৰ্তন হ'ব লাগিছিল কিন্তু ইয়াত লিখা আছে যে ৰাসায়নিক পৰিৱৰ্তন চ' তোমালোকে লিখিবা মিছা তাৰপিছত শুদ্ধ উক্তিটো এতিয়া লিখি দিবা কাঠ এডাল কাঠি টুকুৰা টুকুৰ কৰাটো ভৌতিক পৰিৱৰ্তন অ'কে এতিয়া বিত চোৱা তোমালোকক বিত দিছে পাতৰ পৰা সাৰ প্ৰস্তুত হোৱা প্ৰক্ৰিয়াটো এটা ভৌতিক পৰিৱৰ্তন সঁচা মিছা ছাত্ৰ-ছাত্ৰীসকল পাতৰ পৰা সাৰ প্ৰস্তুত হওঁতে ৰাসায়নিক বিক্ৰিয়া সংঘটিত হয় আৰু ইয়াত ইলেক্ট্ৰনৰ আদান প্ৰদান হয় আৰু যেতিয়া ইলেক্ট্ৰনৰ আদান প্ৰদান হয় তেতিয়া আমি তাক কেমিকেল চেঞ্জ বুলি কওঁ অৰ্থাৎ ভৌতিক পৰিৱৰ্তন বুলি চৰি ৰাসায়নিক পৰিৱৰ্তন বুলি কওঁ চ' এইটো ৰাসায়নিক পৰিৱৰ্তন হ'ব লাগিছিল কিন্তু ইয়াত ভৌতিক পৰিৱৰ্তন বুলি দিয়া আছে চ' ইটছ অলছ' কি হয় ফল্ছ হয় তোমালোকে মিছা বুলি লিখিবা তাৰপিছত লিখিব শুদ্ধ উক্তি পাতৰ পৰা সাৰ প্ৰস্তুত হোৱা প্ৰক্ৰিয়াটো এটা ৰাসায়নিক পৰিৱৰ্তন অ'কে তো এইদৰে তোমালোকে ধুনীয়াকৈ উত্তৰটো লিখি লোৱা চিট দিছে দহটা লিপিত লুৰ নলীত সহজে মামৰে নদাৰে সঁচা মিছা ছাত্ৰ-ছাত্ৰীসকল এইটো সঁচা হ'ব কাৰণ লু যেতিয়া পানী আৰু জলীয় বাষ্প আৰু অক্সিজেনৰ সংস্পৰ্শলৈ আহে তেতিয়া অক্সিজেনৰ সৈতে আৰু পানীৰ সৈতে বিক্ৰিয়া কৰি মামৰৰ সৃষ্টি কৰে কিন্তু যদি লু দহটা লেপন কৰা হয় তেতিয়া লু পানী আৰু জলীয় বাষ্প আৰু বায়ুমণ্ডলত থকা অক্সিজেনৰ সংস্পৰ্শলৈ আহিব নোৱাৰে যাৰ ফলত লুয়ে এইবোৰৰ সৈতে বিক্ৰিয়া কৰিব নোৱাৰে আৰু যদি লুয়ে এইবোৰৰ সৈতে বিক্ৰিয়া কৰিব নোৱাৰে তেতিয়াহ'লে মামৰৰ সৃষ্টি নহ'ব মামৰ উৎপন্ন নহ'ব গতিকে দহটা লিপিত লুৰ নলীত সহজে মামৰে নধৰে তো এই যিটো উক্তি এই উক্তিটো শুদ্ধ হৈ যাব দি দিছে লু আৰু মামৰ একেবিধ পদাৰ্থ সঁচা নে মিছা লিখিব লাগে এইটো মিছা হৈ যাব কাৰণ লু আৰু মামৰ একেবিধ পদাৰ্থ নহয় তো উত্তৰ দি লিখিবা লু আৰু মামৰ একেবিধ পদাৰ্থ নহয় অ'কে তো এইদৰে তোমালোকে দুই নম্বৰত দিয়া উক্তিকেইটাৰ উত্তৰ লিখিবা এতিয়া তিনিত চোৱা তিনি দিছে তলত দিয়া উক্তিবোৰৰ খালী ঠাই পূৰ কৰা তো এই উক্তিবোৰৰ খালী ঠাইবোৰ পূৰ কৰিব লাগে ইয়াত দিছে চূণপানীৰ মাজে যদি কাৰ্বন ডাই অক্সাইড গেছ যাবলৈ দিলে ডিছ প্ৰস্তুত হোৱাৰ বাবে ই গাখীৰৰ দৰে ওলা হয় তো ইয়াত তোমালোকে বহাবা কেলছিয়াম কাৰ্বনেট কেলছিয়াম কাৰ্বনেট
ओके कैल्शियम कार्बोनेट ओके जेते सुन पानीर माजे दि कार्बन डाइऑक्साइड गे जाबोलै दिया होय तेते कैल्शियम कार्बोनेट प्रस्तुत होय जार बारे इ गाखिर दले गुला होय बिदिसे बेसिंग सोडा रासायनिक नाम होल डेस उते लिखिबा बेसिंग सोडा रासायनिक नाम होल याद बहिबो सोडियम हाइड्रोजन कार्बोनेट तोमालके लिखो लागबो सोडियम हाइड्रोजन कार्बोनेट मय उपरत लिखि आसु कारण इया जगा बहुत कम तो तोमालके बहित लिखिबा गेटा सोडियम हाइड्रोजन सोडियम हाइड्रोजन कार्बोनेट ओके सिद दिसे लूट मामरे दोरा टू प्रतिरोध करिवो परा दुटा पद्धति होल डेश आरो डेश तो तुमलोके उत्तर लिखिबा रंग होना ओके तुमलोके साबा लूर बस्तु बिलाकत रंग रंग होना थाके माने रंग लगो थाके जिबुरे लोक मामरे दोरा परा प्रोटेक्ट करे तो यात लिखिबा 10 टा लेपन 10টা লেপন দিদিছে জীবৰ পৰিৱৰ্তনত মাত্ৰ পদাৰ্থৰ দেশ ধৰ্মহে হলনি হয় হেবৰক ভৌতিক পৰিৱৰ্তন বুলি ইয়াত বহিব ভৌতিক তোমালোকে ভৌতিক হেৰি স্পেলিংটো ইয়াৰ পৰা চাইছে লিখি লব পাৰা ইয়াতো ভৌতিক দি আছে ওকে মানে তোমালোকে যি মোৰ হেণ্ডৰাইটিং ধৰিব নোৱাৰা সো তোমালোকে ইয়ার প্রসাইস ইয়ার হেইটো স্পেলিং টু লিখিলো পারিবা জীবৰ পৰিৱৰ্তনত মাত্ৰ পদাৰ্থৰ ভৌতিক ধৰ্ম হে হলনি হয় হেবৰক ভৌতিক পৰিৱৰ্তন বোলে ইদিছে জীবৰ পৰিৱৰ্তনত নতুন পদাৰ্থৰ উৎপন্ন হয় হেবৰক দিস পৰিৱৰ্তন বোলে তো মই তোমালোকক অলৰেডি কৈছোঁ যে ৰাসায়নিক পৰিৱৰ্তনত নতুন পদাৰ্থৰ উৎপন্ন হয় সো ইয়াত লিখিব লাগিব ৰাসায়নিক পৰিৱৰ্তন रासायनिक परिवर्तन ओके एते सारित सोआ सारित दिसि जेतिया बेसिंग सोडाक नेमु रखर होइते मिहुलुआ होय तेतिया बुरबुरुनी सृष्टि करी गैस एटा उलाय आहे एतु की प्रकारो परिवर्तन व्याख्या करा तो बला एतिया हे प्रश्न उत्तर आलोचना करू सटिसटी गोल 4 नंबर दिया प्रश्न तो उत्तर तुमलोके एदै लिखिबा जेतिया बेसिंग सोडाक नेमुर रखर होइते मिहुलुआ होय तेतिया नेमुर रखत थका साइटिक एसिडर लगत सोडियम हाइड्रोजन कार्बोनेटर रासायनिक बिक्रिया गुटी नूतन कार्बोनेट पदार्थ आरो कार्बन डाइऑक्साइड गैस उलाय आहे हे कारणे एतु एटा रासायनिक परिवर्तन कारण यात यात नूतन पदार्थ उत्पन्न होइसे ओके তো যেতিয়া নতুন পদার্থ উৎপন্ন হয় তেতিয়া হেতু কি হয় তো রাসায়নিক পরিবর্তন হয় হে কারণে এটা কি হয় রাসায়নিক পরিবর্তন হয় ওকে তো তোমালকে 4 নম্বর দিয়ে প্রশ্ন উত্তর এই দরে লিখি লবা ছাত্র ছাত্রী সকল এতিয়া 5 নম্বর ছোয়া 5 নম্বর দিছে মোমবাতি এডাল জ্বলালে ভৌতিক আর রাসায়নিক উভয় পরিবর্তনই সংঘটিত হয় এই পরিবর্তনবোর চিনাক্ত করা হসরস দেখি থাকা আন এটা উদাহরণ দিয়া যত ভৌতিক আর রাসায়নিক দুইটা পরিবর্তনে সংঘটিত হয় তো মইতো এটো তোমালোকক অলরেডি কলোয়ে যে মোমবাতি এডাল জ্বলালে ভৌতিক আর রাসায়নিক দুইটা পরিবর্তনে সংঘটিত হয় উত্তর দিয়ে দরে লিখিবা মোমবাতি এডাল জ্বলালে ভৌতিক আর রাসায়নিক উভয় পরিবর্তনে সংঘটিত হয় তারপর লিখিবা ভৌতিক পরিবর্তন গলি যাওয়া মমখিনির আকার ও আকৃতির পরিবর্তনে হয়েছে ভৌতিক পরিবর্তন তারপর লিখিবা রাসায়নিক পরিবর্তন মমডাল জ্বলাই দিয়ার পিছত কার্বন ডাইঅক্সাইড গ্যাস আর পোহর উৎপন্ন হয় এটো এটা রাসায়নিক পরিবর্তন ওকে তারপর উদাহরণ দিবলে কইছে না হয় তো তোমালকে উদাহরণ তো দিবা আন এটা উদাহরণ হইছে তরলীকৃত পেট্রোলিয়াম গ্যাস ওকে অর্থাৎ এলপিজি গ্যাস আই মিন এলপিজি এলপিজি মানে এল লিকুইড পি পেট্রোলিয়াম জি গ্যাস ওকে তো তরলীকৃত পেট্রোলিয়াম গ্যাস মানে তরলীকৃত মানে কি এটো এটা লিকুইড হয় তরল হয় ওকে জি যেতিয়া তরলীকৃত পেট্রোলিয়াম গ্যাস সিলিন্ডারৰ পৰা উলাই তেতিয়া ই হেৰি হৈ যায় গেসিও হৈ যায় ওকে এই তরলৰ পৰা গেসিওলৈ যিটো চেঞ্জ যিটো পৰিৱৰ্তন হেতু কি হয় হেতু এটা ভৌতিক পৰিৱৰ্তন হয় আৰু যেতিয়া গেছৰ দহন হয় গেছটো যেতিয়া পৰে তেতিয়া যিটো পৰিৱৰ্তন হয় হেতু হয় কি কেমিকেল চেঞ্জ ওকে
মানে ৰাসায়নিক পৰিৱৰ্তন তো এইদৰে তোমালোকে উদাহৰণটো দি দিবা সয়েত চোৱা সয়েত দিছে তুমি কেনেকৈ দেখুৱাবা যে দৈ প্ৰস্তুত হোৱাটো এটা ৰাসায়নিক পৰিৱৰ্তন অৰ্থাৎ যদি লিখিবা গাখীৰৰ পৰা দৈ প্ৰস্তুত হোৱাটো এটা ৰাসায়নিক পৰিৱৰ্তন কাৰণ দৈ গাখীৰলৈ গুৰাই নিব নোৱাৰি আৰু গাখীৰ আৰু দৈৰ ৰাসায়নিক ধৰ্ম বেলেগ বেলেগ হয় অকে তো তোমালোকে উত্তৰটো সেইদৰে লিখিবা ছাত্ৰ-ছাত্ৰীসকল তোমালোকে যদি কেতিয়াবা গাখীৰ আৰু দৈ খোৱা তেতিয়া তোমালোকে দেখিবা যে দুয়োটাৰ টেষ্ট বেলেগ বেলেগ হয় অকে কাৰণ বস্তু দুটাই বেলেগ একেবাৰে সম্পূৰ্ণ বেলেগ হয় দুয়োটাৰ কালাৰ চেম হ'ব পাৰে বা তোমালোকে দেখিবা যে গাখীৰ লিকুইড হয় কিন্তু দৈ অলমষ্ট ছলিডেই হয় অকে চ' মানে দুয়োটাৰ কেমিকেল প্ৰপাৰ্টি অকে দুয়োটাৰ টেষ্ট মানে চব বেলেগ বেলেগ হয় অকে চ' সেইকাৰণে আমি ক'ব পাৰি যে গাখীৰৰ পৰা দৈ খোৱা যিটো প্ৰক্ৰিয়া সেইটো এটা ৰাসায়নিক পৰিৱৰ্তন হয় এতিয়া হাতত চোৱা হাতত দিছে কাঠৰ দহন আৰু কাঠক কাটি সৰু সৰু টুকুৰালৈ পৰিণত কৰাক দুটা বেলেগ প্ৰকাৰৰ পৰিৱৰ্তন বুলি ধৰা হয় কিয় ব্যাখ্যা কৰা উত্তৰটো লিখিবা কাঠ দহন ইয়াত চোৱা বাঁহ শব্দটো এডিশ্যনেলি ইয়াত এড হৈ গৈছে তোমালোকে এই বাঁহ শব্দটো ইয়াত নিলিখিবা উত্তৰটো লিখিবা কাঠ দহন কৰিলে কাঠ পুৰি এঙাৰত পৰিণত হয় আৰু গেছৰ উৎপন্ন হয় সেয়েহে কাঠৰ দহন এক প্ৰকাৰৰ ৰাসায়নিক পৰিৱৰ্তন আনহাতে কাঠক কাটি সৰু টুকুৰালৈ পৰিণত কৰাৰ পিছত ইয়াৰ আগৰ আকৃতিৰ পৰিৱৰ্তন ঘটে ইয়াত নতুন কোনো পদাৰ্থৰ সৃষ্টি হোৱা নাই কেৱল আকাৰ আকৃতিৰ পৰিৱৰ্তন হৈছে গতিকে এই পৰিৱৰ্তন ভৌতিক পৰিৱৰ্তন ছাত্ৰ ছাত্ৰীসকল কাঠক যেতিয়া পোৰা হয় তেতিয়া নতুন পদাৰ্থ উৎপন্ন হয় কিন্তু যেতিয়া কাঠক কাটি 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 সৰু সৰু টুকুৰালৈ পৰিণত কৰা হয় তেতিয়া তাত কোনো ধৰণৰ নতুন পদাৰ্থ উৎপন্ন নহয় তোমালোকে এটা কথাই মনত ৰাখিবা যে যেতিয়া নতুন পদাৰ্থ উৎপন্ন হয় সেইটো হৈছে ৰাসায়নিক পৰিৱৰ্তন আৰু যেতিয়া জাষ্ট অৱস্থাৰহে পৰিৱৰ্তন হয় অকে সেইটো হৈছে কি সেইটো হৈছে ভৌতিক পৰিৱৰ্তন অকে চ' তোমালোকে এইদৰে সেই 7 নম্বৰ প্ৰশ্নটোৰ উত্তৰ লিখি ল'বা এতিয়া 8ত চোৱা 8ত দিছে কপাৰ ছালফেটৰ স্ফটিক কেনেকৈ প্ৰস্তুত কৰা হয় বৰ্ণনা কৰা উত্তৰ দি লিখিবা স্ফটিকীকৰণ পদ্ধতিৰে কপাৰ ছালফেটৰ স্ফটিক তৈয়াৰ কৰা হয় বা প্ৰস্তুত কৰা হয় প্ৰথমতে এটা বিকাৰত একাপ পানী লৈ তাত কেইটোপালমান পনীয়া ছালফিউৰিক এচিড ঢালি পানীখিনি গৰম কৰি ল'ব লাগিব পানীখিনি উতলিবলৈ আৰম্ভ কৰাৰ সময়ত কপাৰ ছালফেটৰ পাউডাৰ লাহে লাহে একেৰাহে মিহলাই লৰাই থাকিব লাগিব অধিক পাউডাৰ দ্ৰৱীভূত কৰিব নোৱাৰা অৱস্থালৈকে কপাৰ ছালফেট পাউডাৰ মিহলাই থাকিব লাগিব তাৰপিছত দ্ৰৱটো ফিল্টাৰ কৰি চেঁচা হ'বলৈ দিব লাগিব আৰু চেঁচা হোৱাৰ সময়ত দ্ৰৱখিনি লৰচৰ নকৰাকৈ থ'ব লাগিব কিছু সময়ৰ পিছত কপাৰ ছালফেট স্ফটিক পৃথক হোৱা দেখা পোৱা যাব তো এইদৰে তোমালোকে এই 8 নম্বৰত দিয়া প্ৰশ্নটোৰ উত্তৰ লিখি ল'বা নদ চোৱা নদ দিছে লুৰ গেট এখন ৰং কৰিলে ই কেনেকৈ মামৰে দ্বাৰা প্ৰক্ৰিয়া ৰূপ কৰে বুজাই লিখা ছাত্ৰ ছাত্ৰীসকল মই তোমালোকক অলৰেডি ক'লোৱেই যে লুৱে অক্সিজেন আৰু পানীৰ সৈতে বিক্ৰিয়া কৰে অকে যেতিয়া লুৰ কিবা এটা বস্তুৰ ওপৰত ৰং দি দিয়া হয় তেতিয়া সেই ৰঙে লু আৰু পানী আৰু অক্সিজেনক ছিপাৰেট কৰি ৰাখে অকে মানে লুক পানীৰ সৈতে বা অক্সিজেনৰ সৈতে মিহলি হ'ব নিদিয়ে যাৰ ফলত লুৱে ইহঁতৰ সৈতে বিক্ৰিয়া কৰিব নোৱাৰে আৰু যেতিয়া বিক্ৰিয়া কৰিব নোৱাৰে তেতিয়া মামৰৰ সৃষ্টি নহয় অকে তো এইদৰে ৰঙে লুক মামৰৰ পৰা বচাই ৰাখিব পাৰে উত্তৰ দি লিখিবা লুৰ সামগ্ৰীবোৰ যেতিয়া জলীয় বাষ্প পানী আৰু অক্সিজেনৰ সংস্পৰ্শলৈ আহে তেতিয়া মামৰে ধৰে লুৰ গেট এখন ৰং কৰিলে এই ৰঙে লুৰ ওপৰত প্ৰলেপ বা আৱৰণৰ দৰে কাম কৰে আৰু পানী অক্সিজেন আৰু জলীয় বাষ্পৰ পৰা লুক আঁতৰাই ৰাখে ফলত মামৰে নধৰে এনেদৰে ৰং কৰি লুৰ গেট এখনত মামৰে ধৰাৰ পৰা ৰোধ কৰিব পাৰে দহত চোৱা দহত দিছে মৰুভূমিতকৈ সাগৰৰ উপকূলীয় অঞ্চলত লুৰ সামগ্ৰী বেছি সোনকালে মামৰে দৰে কিয় ব্যাখ্যা কৰে সেইটো উত্তৰ দি এইদৰে লিখিবা লুৰ সামগ্ৰীবোৰ যেতিয়া জলীয় বাষ্প পানী আৰু অক্সিজেনৰ সংস্পৰ্শলৈ আহে তেতিয়া মামৰে দৰে মৰুভূমি অঞ্চলতকৈ সাগৰৰ উপকূলীয় অঞ্চলত আৰ্দ্ৰতা বেছি হয় অৰ্থাৎ বায়ুত জলীয় বাষ্পৰ পৰিমাণ অধিক হয় সেয়েহে লুৰ সামগ্ৰীবোৰত বেছি সোনকালে মামৰে দৰে তো এইদৰে তোমালোকে 10 নম্বৰ দিয়া প্ৰশ্নটোৰ উত্তৰ লিখি ল'বা 11ত চোৱা 11ত দিছে পাকঘৰত আমি ব্যৱহাৰ কৰা গেছবিধৰ নাম হ'ল তৈলিকৃত পেট্ৰলিয়াম গেছ অৰ্থাৎ LPG চিলিণ্ডাৰত ই জুলীয়া অৱস্থাত থাকে যেতিয়া চিলিণ্ডাৰৰ পৰা ওলায় তেতিয়া ই গেছলৈ পৰিৱৰ্তন হয় পৰিৱৰ্তন এ আৰু তেতিয়া ই জ্বলে পৰিৱৰ্তন বি এই পৰিৱৰ্তনৰ বাবে তলৰ উক্তিবোৰ দিয়া হৈছে শুদ্ধ উক্তিটো বাছি উলিওৱা 1 প্ৰক্ৰিয়া এ এটা ৰাসায়নিক পৰিৱৰ্তন তোমালোকে যদি প্ৰক্ৰিয়া এত ধ্যান দিয়া তেনেহ'লে দেখিবা যে প্ৰক্ৰিয়া এত কি হৈছে জুলীয়া অৱস্থাত থকা গেছ গেছীয় অৱস্থালৈ পৰিৱৰ্তন হৈছে গতিকে ইয়াত গেছৰ অৱস্থাৰ পৰিৱৰ্তন হৈছে গতিকে এইটো এটা ভৌতিক পৰিৱৰ্তন হয় গতিকে উক্তি
যেটো এক আছে এটো কি হয় অশুদ্ধ হয় দুই দিছে প্রক্রিয়া বি এটা রাসায়নিক পরিবর্তন এস প্রক্রিয়া বিটো রাসায়নিক পরিবর্তন হয় তিন দিছে প্রক্রিয়া এ আর বি উভয় রাসায়নিক পরিবর্তন কারণ হব নয় কারণ প্রক্রিয়া এ যেটো এটো ভৌতিক পরিবর্তন হয় গতিকে এটো অশুদ্ধ হয় চারি দিছে এবোৰ এটা প্রক্রিয়াও রাসায়নিক পরিবর্তন নহয় আমি জানো যে বিটো রাসায়নিক পরিবর্তন হয় সরি ইয়েস দুই নম্বরটো রাসায়নিক পরিবর্তন হয় ওকে গতিকে এটো ভুল হব ওকে মুঠতে আমি গম পালো যে দুই নম্বরটো কি হয় শুদ্ধ হয় উত্তর যদি লিখিবা প্রক্রিয়া বি এটা রাসায়নিক পরিবর্তন বারত চা বারত দিছে অবায়বীয় ব্যাকটেরিয়ায় প্রাণীর পেলনীয়া বস্তুর পচন ঘটাই জৈব গ্যাস অর্থাৎ বায়োগ্যাস উৎপন্ন করে পরিবর্তন এ এই জৈব গ্যাস ইন্ধন হিসেবে জ্বলোৱা হয় পরিবর্তন বি এই পরিবর্তনের বাবে তলর উক্তিবর দিয়া হয়েছে শুদ্ধ উক্তিটো বিচারি উলিওয়া এক প্রক্রিয়া এটো কেবল রাসায়নিক পরিবর্তন দুই প্রক্রিয়া বিটো কেবল রাসায়নিক পরিবর্তন তিন প্রক্রিয়া এ আর বি উভয়ে রাসায়নিক পরিবর্তন চারি এইবর এটা প্রক্রিয়া রাসায়নিক পরিবর্তন নহয় উত্তর দিয়ে লিখিবা তিন প্রক্রিয়া এ আর বি উভয়ে রাসায়নিক পরিবর্তন তো ছাত্রছাত্রী সকল ভিডিওটো কেনে লাগিল কমেন্ট করে জানাবা আর ভিডিওটো ভাল লাগিলে ভিডিওটো এটা লাইক করে দিবা আর বেলেগ পাঠের ভিডিও চাবর কারণে তোমালোকে প্লে লিস্টত যাব পারা আজির ভিডিওটো ইমানে আসলে আজির ভিডিওটো চাবার ধন্যবাদ।